তেন্তে দুদিনতে শুন মায়ে কথা পাতি আছে নহয় যোৱাচোন দেউতাৰ ওচৰলৈ এইফালে চোৱা দুই এদিনতে মই ইয়াৰ ডিটেইলছখিনি জনাই দিম ভিডিঅ' চাই আপোন পাহৰা হৈ থাকে কিন্তু শিশুৰ মানসিক বিকাশৰ বাবে এনে কৰাটো উচিত নহয় তাৰ লগত খেলিবহে লাগে তুমি যদি মুন্নীৰ লগত খেলা তাই নিজেতো দৌৰিবই আৰু তাইৰ মগজু তাইতকৈও বেছি দৌৰিব বাইদেৱে যি কৈছে তাকেই কৰা পত্নীয়ে যি কৈছে তাকেই কৰা পালন হাজাৰ আৰম্ভণি সুখময় যদি জীৱন সফল।